হাই হ্যালো নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মানে মই আজি আমি কেইজনমান বন্ধুৰ লগত মন্দিৰত গৈছিলোঁ। আমাৰ ওচৰৰে 15-20 কিলোমিটাৰ দূৰত হ'ব আমি, আৰু তাত গৈ মই এটা ভিডিঅ' কৰি আনিছোঁ। সেই ভিডিঅ'টো আপোনালোকৰ আগত দেখুৱাম, চাওকচোন কেনে পায় আৰু কমেণ্ট কৰি জনাব। আৰু যদি আপুনি এই চেনেলটো নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব। এতিয়া ভিডিঅ'টো চাওক। এতিয়া মই মোৰ এজন বন্ধুক ৰখি আছোঁ, সি স্কুটিখন লৈ আহি আছে, মই বাটতে আছোঁ, আৰু এতিয়া আমি যাম। চাই থাকক। গোপনে গোপনে আহি সোমালাহি তুমি মোৰ হিয়াতে। আমি ঘৰৰ পৰা দুজন আহিছিলোঁ আৰু বৰিয়াটত লগ হৈ দুজন বন্ধু আৰু চাৰিজনী বান্ধৱী, সেনেকৈ আমি আঠজন হৈ গৈ আছোঁ। গোপনে গোপনে আহি সোমালাহি তুমি মোৰ হিয়াতে। আমি ল'ৰাকেইজন বিন্দাস গাড়ীত লাহে লাহে গৈ আছোঁ আৰু ছোৱালীকেইজনী পেডেল মাৰি মাৰি গৈ আছোঁ পুৰা চাৰ্কেললৈ। আৰু এতিয়া আমি মন্দিৰটো আহি পালোঁ, এইটো মন্দিৰ আপোনালোকে দেখিছে, এই মন্দিৰটো আহি পালোঁ। মৰম দিলা ঢালি তুমি মোৰ। অ ৰ তহঁতে আৰু তাত কি লোৱা, মই লওঁ ৰ। ইয়াতে মানে কি হয়, আমি যিটো মন্দিৰত আহিছোঁ এই মন্দিৰটোত এডাল প্ৰকাণ্ড গছ আছে আৰু এই গছডালত সকলোৱেও আহি সূতা বান্ধে, আৰু আমিও সূতা ল'বলৈ এই দোকানখনত সোমাইছিলোঁ, সূতা লৈ ল'লোঁ। আৰু এতিয়া আমি মন্দিৰলৈ যাওঁ। চাই থাকক কি প্ৰকাণ্ড গেট এইবে। ফাইনেলি আমি মন্দিৰ আহি পালোঁ, এতিয়া মন্দিৰত আছোঁ। দৃশ্য দেখুৱাই সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া আমাৰ বান্ধৱীকেইজনীয়ে কি কৰি আছে আপোনালোকে দেখিছে, আৰু আমি কি কৰি আছোঁ দেখিছে, আমি ফটো ভিডিঅ' কৰি আছোঁ। আৰু এই মন্দিৰটোৰ হিন্দাল, এই মন্দিৰটো কিবা হিন্দালৰ তলৰ মন্দিৰ বুলি কয়, আৰু এই মন্দিৰটো অকণমান আপোনালোকক ভালকৈ দেখুৱাই দিম, চাওকচোন। আমি এতিয়া ইয়াত ছাতি জ্বলাবলৈ আহিছোঁ আৰু বান্ধৱীকেইজনী জ্বলাই আছে, তাৰপিছত আমি জ্বলাম। সেউজীয়া পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে দূৰণি পাহাৰতে, জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে মিঠা হাঁহি দিয়ে দিছ। চ' গাইছ, আমাৰ চাকি বন্তি জ্বলোৱা হৈ গ'ল। এতিয়া আমি যে সূতাবৰ কিনি আনিছিলোঁ সেই সূতাবৰ এই গাছডালতে বান্ধিম। এই পকান বান্ধিম মানে কি আৰু, পাকাব ধৰি লৈ এনেকৈ পাকাই পাকাই তিনি পাক পাকাই ইয়াতে গাঁঠি দিলোঁ আৰু, আপোনালোকক তিনি অপাক নেদেখুৱালোঁ। এটি বাহিয়ে এটি হাঁহিয়ে কাঁহি নিলে দূৰলৈ, সেউজীয়া পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে দূৰণি পাহাৰতে, জীৱিকা বিচাৰোঁতে জীৱ। এতিয়া ইহঁতে মোক ফটো কৰিব দিছে, মই ভিডিঅ' কৰি আছোঁ, ইহঁতে গমে পোৱা নাই। এ গম পালে গম গৈ পালো ঘূৰি ঘূৰি একেই ঠিকনা, কিছু বাসনা কিছু যাতনাত কেঁকুৰিতে আছোঁ ৰ।
এতিয়াই আমি মেইন মন্দিৰটোলৈ সোমাই আহিলোঁ। এই মন্দিৰটো আপোনালোকক অকণমান দেখুৱাইছোঁ। ইয়াতে সেৱা চলাম, ইয়াতে মানে ফটা চটা সকলোখিনি দিয়া হয়। এতিয়া আমি সেৱা চেৱা কৰা হৈ গ'ল আৰু এতিয়া আমি ইয়াত বহি আছোঁ আৰু এতিয়া আমি প্ৰসাদ খাম। প্ৰসাদ কি আমি অকলে খালে নহ'ব না, এই ছাগলী আহিছে, ছাগলীটোকো মোৰ ভাগৰ পৰা এটা কল দিলোঁ ৰ'ব। আৰু এতিয়া আমাৰ প্ৰসাদ চকাত খাই সকলো কাম হৈ গ'ল আৰু আমি এতিয়া ঘৰলৈ যাবলৈ আহিলোঁ আৰু আমি এতিয়া যাওঁ। মানে এতিয়া আমাৰ স্কুটিখন আমিয়ে ল'লোঁ, কিন্তু আমাৰ বন্ধু দুজনৰ যে স্কুটিখন আমাৰ বান্ধৱী দুজনী ল'লা আৰু লৈ এতিয়া সিহঁতে গাড়ীত যাব আৰু সিহঁতক সিহঁতৰ চাইকেল দুখন দিলা আৰু এতিয়া আমি যাওঁ। পাচি বেটাহঁতে মজা আহোঁতে আহিছিল না, পুৰা ডাবাই উৰাই গৈছিল, এতিয়া পাচি সিহঁতে চাইকেল চলাই আহি থাক। মানে আৰু বান্ধৱীকেইজনী গৈছিল সিহঁতক বোলে ভিডিঅ'ত তোলাব লাগে, এতিয়া সিহঁত আহি আছে পিছে পিছে, আমি আগে আগে আহি ভিডিঅ' কৰি আহিছোঁ। কিছু বাসনা কিছু যাতনাত কেকুৰিতে আছো ৰ'ই, এতিয়া বতাহতে উৰি উৰি পলকে বিচাৰি বিচাৰি মোক প্ৰাণৰ বতৰা দিয়ে, শুনিছো গুণগুণনি শুনি।